শৈশৱতে এটকা দুটকাকৈ যোগাৰ কৰি মাত্ৰ 140 টকাৰেই এটা গাহৰি পোৱালি ক্ৰয় কৰি এতিয়া গাহৰি পালনেৰেই স্বাৱলম্বী এজন যুৱকৰ কাহিনী আজি। গোলকগঞ্জৰ এই যুৱকজনৰ নাম শিবু ৰায়। 14 বছৰ বয়সতেই 140 টকা দি গাহৰি ক্ৰয় কৰি পিতৃৰ পৰা বেতৰ কোবো খাইছিল এই যুৱকজনে। কিন্তু তৎসত্ত্বেও হাৰ নামানিলে। বিভিন্নজনৰ পৰা পৰামৰ্শ লৈ তেওঁ গাহৰি পালনকেই স্বাৱলম্বিতাৰ পথ হিচাপে বাছি উলিয়ালে। পৰিয়ালৰ মই ল'ৰা, তেতিয়া মই 50 পইচা 1 টকা খামত জমা ৰাখোঁ। 140 টকা দি এটা পোৱালি লওঁ। দেউতাই ক'লে আমি ৰাজবংশী মানুহ, গাহৰি পোহা নিষেধ। তেতিয়া মই কি ক'লোঁ, মোক মাৰিল, এনেকুৱা মাৰ ঠাৰ খাই মই এই পোৱালিটোক মানে পুহি পালি কিনে 1 বছৰত এইটো 2300 টকা বিক্ৰী কৰিলোঁ। কোনো চৰকাৰী সাহায্যৰ কথা নাই। ঘৰতেই প্ৰাথমিকভাৱে এটা দুটাকৈ গাহৰি যোগাৰ কৰি গাহৰি পালনৰ জৰিয়তে এতিয়া লাখটকীয়া ব্যৱসায় কৰিবলৈ সক্ষম হৈছে শিবু ৰায় নামৰ যুৱকজনে। এই 140 টকা দি মই মোৰ ধৰক মই নিজে নিজৰ ফেমিলিটো মেইনটেইন কৰিব পাৰিছোঁ। নিজৰ চলাৰ কাৰণে মই এখন চাইকেল কিনাৰ পইচা নাছিল, এখন বাইক কিনিলোঁ। আৰু 3 লাখ টকা দি আৰু এখন জমি লৈছোঁ। আৰু এইটো ঘৰ মই এইটোও মোৰ ফাৰ্ম হ'ব। এই ঘৰটোত মোটামুটি 5.5-6 লাখ টকা খৰচ কৰিলোঁ এইটো ব্যৱসায়ৰ জৰিয়তে আৰু কি। আমাৰ সামাজিক ব্যৱস্থাই কিছুমান ব্যৱসায় কৰাৰ ক্ষেত্ৰত বাধা নিষেধ আৰোপ কৰিলেও শিবু ৰায়ৰ দৰে লোকে সামাজিক বাধা আঁতৰাই পিতৃৰ বাধা নেওচি এনে ব্যৱসায়তো যে দুপে উন্নতি কৰিব পাৰি তাক প্ৰমাণ কৰি দিছে। কাজেই অন্য 10জন নিবনুৱা যুৱকৰ বাবেও এতিয়া আদৰ্শ শিবু ৰায়। শিবু ৰায়ৰ পৰা গাহৰি ক্ৰয় কৰিয়ে অন্য 10জনেও স্বাৱলম্বী হোৱাৰ সপোন দেখিছে। গোলকগঞ্জৰ পৰা নিত্যৰঞ্জন দাস, DY 365।